ব্যস্ততাৰে ভৰা এটা নতুন দিনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। নমস্কাৰ, মই তন্ময়ী, আপোনালোকক পুনৰ এবাৰ মোৰ অনিতা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভাল বেয়াৰ মাজতে আছোঁ। এয়া আজি অলপ ৰ'দটো ভালকৈ ওলোৱা দেখিলোঁ, সেইটো কাৰণে মানে ভালকৈ নহয় আৰু অলপ মুকলি কৰা দেখিছোঁ বতৰটো, সেইটো কাৰণে গাৰু গ্লিপছ লগতে বেডশ্বীট এইবোৰ ধুই দিলোঁ, লগতে কাপোৰ কেইটামানো আছিলে। এইকেইদিন বতৰ বেয়া হৈ থকাৰ কাৰণে ইমান কাপোৰ ধোৱা প্ৰব্লেম হৈছে নহয়, কাপোৰবোৰ ধুওঁ কিন্তু মেলিবলৈ জেগা নাই। এয়া দেখিছেনে ক'ত ক'ত যে মেলিছোঁ নহয়, আমাৰ কোৱাটাৰ লগত বেলকনিও নাই, বেলকনি থকা আনি তাতে মেলি থোৱা আনি ভাল আছিলে, এতিয়া নাই যে সেইকাৰণে খিৰিকী ৰছী লগাইছোঁ ৰুমৰ য'তে ত'তে, সেইপিনে ষ্টেণ্ড ফেনখনেও মানে সাৰি যোৱা নাই, তাৰ ওপৰত ৰাখিছোঁ কাপোৰ শুকাবলৈ। আৰু এয়া মই গা পা ধুই আহিলোঁ, গা পা ধুই দাঁত ব্ৰাছ কৰি মেলি আহিলোঁ আৰু একেবাৰে ইউনিফৰ্মটোকে পিন্ধি ল'লোঁ। এয়া আমাৰ স্কুলৰ শাৰীৰ ইউনিফৰ্ম। তাৰপাছতে ৰাতিপুৱাটো পানী এগ্লাছ খাই পিনে মই আৰম্ভ কৰিছোঁ এয়া ৰাতিপুৱা ভাতসাজ বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। আচলতে ৰাতিপুৱা বুলি নহয়, মই পাছবেলালৈকে একেলগে বনাই থৈ যাওঁ আৰু কাৰণ স্কুলৰ পৰা আহি আকৌ ভাত বনাবলৈ সময় নাথাকে, ইমান ভোক লাগি থাকে। এয়া ছেকেণ্ড গ্লাছ পানীৰ সৈতে মই ভাত বনোৱা ষ্টাৰ্ট কৰিছোঁ। আজি কোমোৰা ভাজি বনাইছোঁ, ৰাতে অলপ মচুৰমা দি দিছোঁ, তেতিয়া দাইল আৰু ভাজি এক্সট্ৰাকচাকৈ বনাই থাকিব নালাগে, একেলগে হৈ যায়। আৰু এটা ছাইডে মই আণ্ডা বইল কৰিব ৰাখি দিছোঁ আৰু এইফালে মই টিফিনটো পেক কৰি লৈছোঁ, ব্ৰেড লৈছোঁ। আৰু এয়া মুখখনত একো শুনা নাছিলোঁ কাৰণ চব ঘামি যোৱা হয় যে আৰু মুখখন কিবা লেতেৰি নিচিনা লাগে, সেইটো কাৰণে মই ভাত পানী বনাই আহি মুখত ক্ৰীম সানিলোঁ, তাৰপাছতে মানে ছানস্ক্ৰীম। আৰু স্কুললৈ ডেইলি গ'লে মই ইমান আৰু কিবাকিবি সানি নেযাওঁ, কেতিয়াবা কিবা ইভেণ্ট থাকিলে স্কুল তেতিয়াহে অলপ ষ্টাইল কৰি যোৱা হয়। আৰু এয়া এজ ইউজুৱেল ছানস্ক্ৰীম, অলপ লিপষ্টিক, তাৰপিছতে হেণ্ডৰ আৰু ফুট, লগতে ইয়াৰিংছ এযোৰ পিন্ধি যাওঁ। আৰু এইফালে মানুহজনে মোবাইলত কাৰেণ্ট এফেয়াৰ লগাই থৈছে, জানো তেওঁ আজি কি মন গ'ল। সদায় সদায় কিন্তু পঢ়াহেঁতেন ভালেই আছিলে, কিন্তু আজিয়ে তেওঁ কাৰেণ্ট এফেয়াৰ্ছ লগাইছে, তাকে ময়ো শুনি আছোঁ আৰু কি হৈছে কি নাই দেশৰ খবৰ। তাৰপাছতে এইফালে মই লগতে বেগটো পেকিং কৰি আছোঁ, টিফিন, পানী বটল, ফোনৰ পাউচটো, তাৰপাছতে এয়া ভাজিখন সৰু আৰু লৰাই মেলিলোঁ দিলোঁ। তাৰপাছতে এইফালে ভাত লৈছোঁ খাবলৈ, ইমানে গৰম হৈছে, ধোঁৱা ওলাই আছে। আৰু এয়া ভাত পানী খাই মেলি স্কুললৈ বুলি ওলালোঁ, 5 মিনিটছ লাগে মোৰ ঘৰ ৰুমৰ পৰা স্কুললৈ। এয়া ডিউটি আছিলে, আজি এক্সাম ডিউটি, এক্সাম চলি আছে, এইফালে ব্ৰেক পালোঁ আৰু এই ব্ৰেকতে টিফিনটো খাই ল'লোঁ। স্কুল ছুটি হোৱাৰ পাছতে পাৰ্লাৰ এখন আছিলে স্কুলৰ ওচৰত, তাতে থ্ৰেডিং কৰিবলৈ সোমালোঁ আৰু মানুহজনে লৈ আহিলেগে স্কুলৰ পৰা। এই জাষ্ট স্কুলৰ পৰা আহিছোঁ আৰু ইয়াৰ ৰাস্তাত আহোঁতে মানে স্কুলৰ পৰা ওলাওঁতে পাৰ্লাৰ এখন, তাত পাৰ্লাৰ থ্ৰেডিংটো কৰি আহিলোঁ। মই থ্ৰেডিং নিজে কৰোঁ আচলতে, বহুত দিনৰ মই পাৰ্লাৰ কৰিছোঁ। আচলতে পাৰ্লাৰ কৰিলে কি হয়, বেছি পাতল কৰি দিয়ে, তো চব ইমান পাতল হৈ গ'ল, একদম বগা বগা এইবোৰ উলিয়াই দিছে, মানে ইমানটোলৈকে মই থ্ৰেডিঙে নকৰোঁ, চব বগা লাইনাৰ উলিয়াই দিছে, একদম ইমানেই মানে পাতলকৈ থ্ৰেডিং কৰিছে। তো থ্ৰেডিং মানে কৰি মেলি আহিলোঁ আৰু আজি ৰ'দটো উলিয়াইছে, কাপোৰ একালমান ধুলোঁ আৰু আজি ৰ'দটো উলিয়াইছে, ভালেই হৈছে বাৰু। যি অঞ্চল বানপীড়িত অৱস্থাত আছিলে সেই অঞ্চলবোৰৰ কাৰণে, গাঁওবোৰৰ কাৰণে, মানুহবোৰৰ কাৰণে অলপ মানুহবোৰে সকাহ পাইছে, ভাল হৈছে তেওঁলোকৰ কাৰণে। কিন্তু বৰষুণ দিলেও বৰষুণ, ৰ'দ দিলেও সাংঘাতিক গৰম, থাকিব নোৱাৰা, সেই উপায় নাই আৰু। এতিয়া মই কাপোৰকেইটা চেঞ্জ কৰি লওঁ, ৰাতিপুৱাই আচলতে ৰাতিপুৱা আৰু দুপৰীয়াৰ কাৰণে ভাতটো বনাই থৈ যাওঁ আৰু সেয়া ৰাতিপুৱা এতিয়া যিহেতু বনালোঁ সেইটো কাৰণে এতিয়া ইমান হেৰি কৰি নাথাকোঁ আৰু, যদি আমলেট বনাবলৈ কয় মানুহজন আহিলক তো বনাই দিম, যিহেতু মই টিফিন খাইছিলোঁৱে, ডিম আৰু ব্ৰেড, সেইটো কাৰণে মোৰ ভোক লগা নাই আৰু এতিয়া পাইছে 1টা। তো মানুহজনৰ আজি হাফ ডিউটি হয় আৰু এঘণ্টা আছে, আৰু মোৰ স্কুলখন ৱাকিং ডিষ্টেঞ্চে হয়, কিন্তু হ'লেও অলপ ৱাকিং ডিষ্টেঞ্চত বেছি দূৰ হৈ যায় কাৰণে মানুহজনে থ'বলৈ আনিবলৈ যায়। বাইকত আহিলে আৰু 5 মিনিটছ লাগে আৰু, খোজকাঢ়ি গ'লে
15 minutes man lagibo hey eta ma kapur change korilo tar pore apnar lok pais to eta ga pa dhui meli ahilo khub beshi gorom ese to solai loisu ese to solai lop bohisu bahir bahut gorom ikini homoy mane school par hapasat Hattie Papa, second hunt in a gagger. Ekin Homone, Iman peaceful lagge. I'm more at a cotamaniki, Ratti, more to put in a Nahenikim and Halke. Ratamana is full of a habit of Pazvela, Imane to put in her Mokunabaymane, kidnapper, Rolo Mogumna Pai, Manemisi Papa, like a Hattie Papa, who tapa a second hunt in a itura, school or two, Porica duty, Rosalie Porto Mane. মানুজন ডিউটিৰ পৰা আহিলে আৰু ভাতৰ লগত খাবলৈ এয়া মই আকৌ হোৱাৰ পৰা উঠি আহি পেনে বেগেনা ফ্রাই কৰিছো বেগেনা ফ্রাই কৰি মেলে এফালে আমাৰ ভাজি বেগেনা ফ্রাই ৰেডি হ'ল তেনেকে ভাত খাই লৈছো আৰু তাৰ পাছতে এতিয়া হবলৈ লৈছিলো হে তেতিয়া মানে সিনেমা এখন মানে ইউটিউবত দেখা পালো এখন চালো কমেন্টবোৰ পঢ়িলো ভাল লাগিলো ভাল কমেন্ট দিছে এটো কাৰণে চালো আৰু ইমানে বেয়া লাগিলে সিনেমাখন মোৰ চকু পানী ওলাই গলগে এতিয়া অকমান দেৰি হোৱাৰ পাছতে এয়া উঠি মেলি আহিলো উঠি আহি প্ৰথমতে খাইছো পানী অলপ তাৰ পাছতে মই কৰিম কামবোৰ মানে কিবা বাচন ধোৱা আছে তাৰ পাছতে আপোনাৰ চাহ বনাব আছে আৰু এয়া হৈ উঠি অকমান চাহ বা কিবি বনানলে মানে পহিবলে বা পহাৰলে কাম কৰিবলে মানে মই মুটটো নবনে হেতু কাৰণে এতিয়া বনাইছো মই মেগি আৰু মানে অলপ পাস্তা বাছি থাকিছিলে এই পাস্তাখিনিটো এতিয়া মানে মই এজন মানুহৰ কাৰণেও নহয়গে দুজন মানুহৰ কাৰণেও নহয়গে এখানে মেগি পেকেট লৈছো আৰু গতে পাস্তাখিনি এবালে বইল হ'ব দিছো আৰু মই মেগিটো ফ্রাই কৰিহে খাই ভাল পাওঁ প্ৰথমতে পিয়া তেৰ কমান দি পিয়াজ ভাজি পেলাই তাতে মেগিটো আকৌ ফ্রাই হ'ব কাৰণে ৰাখি দিছো আৰু যেতিয়া এফালে পাস্তাখিনি বইল হৈ যাব সিজি যাব তেতিয়া মই পানীয়ে সিটি পাস্তাখিনি ইয়াত মেগিৰ লগত এড কৰি দিব এনেদৰে আৰু অলপ দেৰি সিজোৱাৰ পাছত মেগিখিনি যেতিয়া সিজি যাব বেছি টাইম নালাগে ধৰক মেগিখিনি সিজিওঁতে তেতিয়া মই মছলাটো এনেকৈ ফালি পিনে দি দিছোঁ এফালে ক্যামেরাটো অন করে থাকা দেখি মানুজনে চাই আছে মই কি করিনো আছো আর এফালে এটা মই ডিম তাতে মই এনেকে ভাঙি ডিম এক মেগি বনাইছো আৰু তাৰ পাছতে এবাৰ চাহু হৈ গ'ল আৰু দুইজনে একেটা কাপ আৰু একেখন প্লেটতে খাওঁ আৰু বাৰে বাৰে ভাগ কৰি থাকিবলৈ মন নাযায় আৰু মানুহজনে ডাইলগ এটা শুনকচোন কি কৈছে এতিয়া মানুহজন কৈছে জিমলে আচলতে জিমলে যোৱা মানুহে জাংক ফুড নাখায় তেওঁ তাকে মই কামোৰ দি আছিলোঁ কিন্তু মানে উপায় নাই আৰু ডেইলি লাইফ ষ্টাইলৰ লগত চলিবলৈ কিবা নহয় এইবোৰ কিবা খাবলগীয়া হয় যিহেতু মানে কম্পিটিশ্যন কৰিবৰ কাৰণে জিমত যোৱা নাই এনেই হেল্থটো এক্সাৰচাইজ নহয় যে সেইটো কাৰণে ডেইলি এক্সাৰচাইজৰ কাৰণে যায় আৰু জিমলৈ তাৰপাছতে মই ষ্টাৰ্ট কৰিছোঁ কিবাকিবি হিষ্ট্ৰী অলপ পঢ়িবলৈ আচলতে আমাৰ 9-10ৰ যিকেইখন হিষ্ট্ৰী বুক আছিলে সেইখনে সেইকেইখনতে মানে হিষ্ট্ৰী ভালেমানখিনি চ'ৰ্চ পোৱা যায় ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চৰ সময়ৰ সেইটো কাৰণে মই সেইকেইখনকে অলপ পঢ়িছোঁ আচলতে কিবাকিবি এক্সামবোৰ আহি থাকে সেইটো এক্সামবোৰ দিয়াৰ কাৰণে আগৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকিলে ভাল সেইটো কাৰণে মই অলপ পঢ়া মেলা কেতিয়াবা সময় পালে কৰি লওঁ আৰু যিহেতু মানুহজন ইভিনিং জিমলৈ গুচি যায় তেনেকৈ কামো নাথাকে চাহ খোৱাৰ পাছতে সেইকাৰণে স্কুলৰ কাম নাথাকিলে মই নিজৰ পঢ়া মেলা অলপ কামো কৰি লওঁ এইফালে কাপোৰ কৈছিলোঁ নহয় আজি এগাল ধুইছিলোঁ বুলি এয়া কাপোৰ আনি পিনে জাপি ল'লোঁ আৰু এতিয়া সন্ধিয়াৰ ভাত বনোৱা পালটো মানুহজনৰ আৰু এয়া মানুহজনে অলপ চিকেন লৈ আহিছিলে মাৰ বাৰ্থডে আছিলে 1 জুলাইত মাৰ বাৰ্থডে আছিলে আৰু দেউতাই পাৰ্টি খাবলৈ বুলি গুগল পে'ত পইচা এড মানে ভৰাই
কাৰ্ড দিছিলে হেটো কাৰ্ডে মানুহজনে চিকেন লৈ আহিছিলে আৰু ইয়া চিকেন টেৱে বনালে তাকে খাই পেলাই ৰিয়েকচনটো দিছোঁ আৰু প্ৰথমতে লেগ পিচটোকে ধৰিছোঁ ভালেই বনাইছিলে বাৰু আৰু এইফালে মই এতিয়া ভাত পানী খাই ব্ৰাছ কৰি মেলি আহিলোঁ আৰু এতিয়া মূৰত অলপ তেল আনিছোঁ যিহেতু গৰম দিন আহিলে মোৰ অলপ মানে হেয়াৰ ফল হয় এয়া মই নিজে তেলটো বনাই লৈছোঁ মিঠি গুটি আৰু নাৰিকল তেল একেলগে মানে গৰম কৰি এনেকৈ নিজে তেলটো প্ৰিপেয়াৰ কৰি লৈছোঁ এই ফ্ৰণ্টৰ চুলিখিনি বাৰু মোৰ আগৰ পৰাই অলপ মানে আহোমৰ আগৰ চুলিটো অলপ কমেই থাকে আৰু আমাৰ এইটো জন্মগতই আৰু সেইকাৰণে এইটো কমেই বাৰু কিন্তু আজিকালি দেখিছোঁ অলপ চুলিটো বেছি সৰিব ধৰিছে সেইটো কাৰণে মই এনেদৰে তেলটো বনাই ৰাখিছোঁ আৰু ৰাতিপুৱা এতিয়া ৰাতি সানি থৈছোঁ ৰাতি ধুই দিম অলপ মাছাজ কৰিছোঁ যাতে ৰুটৰলৈকে মানে তেলটো যায় তাৰপিছতে মই বেনি গাঁঠি লৈছোঁ যাতে শুওঁতে তেলটো মানে গাৰু গিলিবত বেছিকৈ লাগি নাযায় আৰু মুখতো লাগি নাযায় তেলটো তেল মুখত লাগিলে আকৌ মুখতো পিম্পলছ উঠাৰ চান্সেছ তো সেয়াই আছিলে আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকে ভাল পালে যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই পুনৰ লগ পাম।